নমস্কার বাইদেউসকল, পুনৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে দৰমহা বৃদ্ধিকে ধৰি কেইবাটাও দাবীত অসহযোগ কাৰ্যসূচী আৰম্ভ কৰিছে। হয় বাইদেউসকল, ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো আমি জানি ল'ম। তাৰ আগতে আপোনালোকক এটা অনুৰোধ, অনুগ্ৰহ কৰি লগৰ বান্ধৱীসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা বাইদেউসকল অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। বাইদেউসকল, এই পেপাৰখনতে আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো আছে। প্ৰথমতে চাব দৰমহা বৃদ্ধিকে ধৰি কেইবাটাও দাবীত অসহযোগ কাৰ্যসূচী। চামতাত অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ ধৰ্ণা কাৰ্যসূচী। 29 এপ্ৰিলৰ বাতৰি হয় চামতাস্থিত পশ্চিম নলবাৰী সংহত শিশু উন্নয়ন সেৱা প্ৰকল্প কাৰ্যালয়ত আজি পশ্চিম নলবাৰী অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাৰ অন্তৰ্গত অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে তেওঁলোকৰ দৰমহা বৃদ্ধিকে ধৰি বিভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদী ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। সংহত শিশু উন্নয়ন সেৱা প্ৰকল্পৰ সন্মুখত আজি পুৱা 10 বজাত পশ্চিম নলবাৰীৰ বিভিন্ন প্ৰান্তৰ পৰা গৈ সমবেত হোৱা শতাধিক অংগনবাড়ী কৰ্মী আৰু সহায়িকাই মাননীৰ সলনি মজুৰি দিয়ক, মাৰ্চ মাহৰ দৰমহা আদায় দিয়ক আদি ধ্বনিৰে পৰিৱেশ উত্তাল কৰে। সদয়ক্ষম অংগনবাড়ী কৰ্মী সহায়িকা সন্থাৰ দীৰ্ঘদিনীয়া অসহযোগ আন্দোলনৰ কাৰ্যসূচীৰ ফলত অসম চৰকাৰৰ মহিলা আৰু শিশু উন্নয়ন সেৱা সঞ্চালকালয়ে কৰ্মী সহায়িকাৰ মাননী বৃদ্ধিৰ এটি প্ৰস্তাৱ যুগুতাইছিল, যদিও আজিলৈকে চৰকাৰে সেই প্ৰস্তাৱ কাৰ্যকৰী নকৰিলে। সেয়েহে মাননী বৃদ্ধি কাৰ্যকৰীকৰণৰ দাবীত সন্থাই 15 ফেব্ৰুৱাৰীৰ পৰা প্ৰকল্প কাৰ্যালয়ত ধাৰাবাহিক অসহযোগ ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰি আহিছে। এই কাৰ্যসূচীৰ অংশৰূপে সন্থাৰ জিলা, মহকুমা আৰু প্ৰকল্প পৰ্যায়তো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি থকা হৈছে আৰু যেতিয়ালৈকে দাবী মানি নলয় তেতিয়ালৈকে অসহযোগ ধৰ্ণা আন্দোলন চলি থাকিব বুলি জনাইছে সন্থাৰ বিষয়ববীয়াসকলে। গতিকে বাইদেউসকল, আপোনালোকে নিশ্চয় জানিব পাৰিলে যে বৰ্তমান সময়তো আমাৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে দৰমহা বৃদ্ধিকে ধৰি কেইবাটাও দাবীত অসহযোগ কাৰ্যসূচী চলাই আহিছে। গতিকে বাইদেউসকল, এয়া নিশ্চয় আমাৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। সেয়েহে লগৰ বান্ধৱীসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা বাইদেউসকল অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ধন্যবাদ। জয় অসম।